বনাঞ্চলত থকা সেই ভালুকসমূহ এতিয়া জনাঞ্চললৈ ওলাই আহিছে আৰু ওলাই আহি ইতিমধ্যে মানুহক আক্ৰমণ কৰা আমি বিভিন্ন সময় দেখাইছোঁ। 2018 চনত চামগুৰিত, তাৰপাছত এই যোৱা এসপ্তাহৰ আগতে কচুগাঁৱত আৰু এতিয়া মুছলপুৰত আচলতে যিসকল লোকক আহত কৰিছে ভালুকে, আচলতে কি কাৰণে ভালুকসমূহ সেই জনাঞ্চলৰ যিসমূহ ঠাইত আচলতে নীৰৱ কোনো নিশব্দ এটা জংঘল স্থানত থকা সেই ভালুকসমূহ কিয় জনাঞ্চললৈ ওলাইছে? মোৰ লগত এগৰাকী বন্যপ্ৰাণী জগতখনৰ লগত জড়িত হৈ 20 বছৰ তেওঁক যি কাম কৰি আছিলে সেই গোটেই অসমৰ বিভিন্ন অভয়াৰণ্যসমূহত তেওঁক বিগত সময়ত তেওঁ এই বন্যপ্ৰাণীসকলৰ বন্যপ্ৰাণীসমূহৰ লগত যে তেনে ওতঃপ্ৰোতভাৱে জড়িত আছিলে তাৰ তেওঁক মই তেওঁৰ সৈতে জানিব বিচাৰিম। তেওঁ কেনেধৰণে আচলতে এই ভালুকসমূহ দেখা গৈছে যে বিগত সময়ত প্ৰায় ভালুকসমূহ জনাঞ্চলৰ পৰা এতিয়া বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই আহিছে, আচলতে ইয়াৰ কাৰণটো কি বুলি ক'ব? এই কাৰণ মানে কাৰণ বহুত থাকিব পাৰে, কিন্তু কথা হৈছে যে হিমালয়ান ব্লেক বিয়াৰ যিটো আছে সেইটো তাৰমানে তাহাঁতৰ এটা হাইবাৰনেশ্যন পিৰিয়ড থাকে। হাইবাৰনেশ্যন পিৰিয়ড মানে হ'ল তাহোঁন তাৰমানে হাই অল্টিচিউডত থাকে। হাই অল্টিচিউডত যেতিয়া তাৰমানে ঠাণ্ডাৰ দিন আৰম্ভ হ'ব তেতিয়া তাৰমানে বৰফো পৰে, তাৰ মূল কথা খাদ্যটো কমি যায় আৰু তাহাঁতো ঠাণ্ডাৰ পৰা বাচাৰ কাৰণে তললৈকে নামি আহে আৰু তললৈকে নামি তাৰমানে জেনেৰেল তাহোঁন মোটামুটি তাৰমানে ইনএক্টিভ হৈ যায়, যেনেকৈ তাৰমানে আমাৰ সাপ চাপবিলাকে ইনএক্টিভ হৈ থাকে সেই তাৰমানে এক্টিভিটিটো তাৰ হেৰি নহয়, ফলত তাহোঁন তাৰমানে একদম এই ঠাণ্ডাৰ দিনকেইটা কোনোমতে মানে গাছৰ খুলুমতে হওক বা গুৱাহাটী হওক ক'ৰবাত তাত পাৰ কৰি দিব পাৰ কৰি যায়। এইটো হ'ল তাৰমানে হাই অল্টিচিউডৰ কথা হেৰি কথা, কিন্তু মোৰ বোধেৰে মানাহৰ পৰা আৰু দাধৰাৰ পৰা যিবিলাক ভালুক ওলাইছে মই চিয়'ৰ নহয় মানাহৰ পৰা কিমানটা ওলাইছে বা দাধৰাৰ পৰা কিমানটা আহিছে বা ভূটানৰ পৰা কিমানটা আহিছে, কাৰণ মোৰ বোধেৰে ইমান ঠাণ্ডা পৰা নাই যে তাৰমানে হিমালয়ৰ দৰে থাকোঁ তাৰমানে আনিম থাকোঁ মানে ঠাণ্ডাৰ কাৰণে বা হেৰি নহওঁতে গুচি আহিব। গতিকে 2 নম্বৰটো থাকিল খাদ্য। হিমালয়ত যেতিয়া তাৰমানে নামি আহে দুটা কাৰণত নামি আহে, এটা হয় কি ঠাণ্ডা, এটা হ'ল তাৰমানে ঠাণ্ডা হোৱাৰ কাৰণে তাৰমানে তাত খোৱা বস্তুৰ কমি যায় সেইকাৰণে তাহোন নামি আহে। এতে আমাৰ মই নাভাবোঁ যে তাৰমানে অসমত ইমান ঠাণ্ডা পৰিছে যাৰ কাৰণে তাৰমানে ভালুকেইটা মানাহৰ নিচিনা জেগাত বা দাদৰা নিচিনা থাকিব পৰা নাই, সেইটো মই বিশ্বাস নকৰোঁ। গতিকে 2 নম্বৰ ডাউটটো কি হ'ল, সন্দেহটো হ'ল তাৰমানে খাদ্য নাই, আৰু সঁচাই খাদ্য নাই। এতিয়া দাধৰাৰ দৰে জেগাত, দাধৰা ৰিজাৰ্ভৰ দৰে জেগাত সেইবিলাক জেগাত তাৰমানে ভালুকৰ খাদ্য মই ভাবোঁ যে ভালুক থাকিব পৰাকৈ বেছি ভালুক থাকিব পৰা খাদ্য নাই। 2-3 নম্বৰ কথাটো হ'ল কি ভূটানৰ সেই তাৰমানে হেৰি যি চিমেণ্ট ফেক্টৰী ফেক্টৰীবিলাক পাতিছে চিমেণ্ট ফেক্টৰী এটা বহল লগে তাৰমানে তাৰ এনচিলাৰী বহুত কিবা কানি আহি যাব, গতিকে তাৰ জেগাখিনি উন্নত হ'ব, উন্নত হ'লে মানে উন্নত জেগা এটা উন্নত হ'ব লাগিলে ফৰেষ্টত প্ৰকৃতিত আঘাতটো পৰিব, গতিকে প্ৰকৃতিৰ ধ্বংসৰ বিনিময়ত এখন জেগা উন্নত হয়, গতিকে সেইটো হোৱাৰ কাৰণে তাতেও নিশ্চয় এটা গোলমাল হৈছে। কাৰণ ভূটানক আমি বেলেগ ধৰণে চালি নহ'ব কাৰণ একেলগে লগ হৈ আছে, গতিকে মানাহৰ নেশ্যনেল পাৰ্কৰ পৰা যদি ভালুক ওলাই আহিছে এইটো চিন্তাৰ বিষয়, কাৰণ মই জানো ঠাণ্ডাৰ কাৰণে কেতিয়াও ওলাই অহা নাই আৰু মানাহ নেশ্যনেল পাৰ্ক যোৱা 10-15 বছৰত যথেষ্ট হেবিটেট উন্নত হৈছে, এইটো দেখিলেই গম পোৱা যায়, মই যাইয়ে থাকোঁ তাতে। গতিকে এই এই খাদ্য তাতে মানুহৰ পৰা খাদ্য কম হ'ব বুলি মোৰ বিশ্বাস নহয় আৰু ঠাণ্ডাই দিয়ে হ'ব বুলি মোৰ বিশ্বাস নহয়। মই যদি আপোনাৰ পৰা জানিব বিচাৰোঁ, বিগত আপুনি 20-25 বছৰ ধৰি যিহেতু বনাঞ্চলৰ এই বন্যপ্ৰাণীসমূহৰ লগত আছিলে প্ৰায় তেওঁলোকৰ ক্ষেত্ৰত আপুনি নিশ্চিত যথেষ্টখিনি আপুনি কথা জানে, কিন্তু এই ভালুকৰ প্ৰকৃতিটো আচলতে কেনেধৰণে তেওঁলোকে থাকিব বিচাৰে, তেওঁলোকৰ খাদ্য কেনেধৰণে তেওঁলোকে গ্ৰহণ কৰে, আচলতে এই গোটেই কথাটো কেনেধৰণে দুটা ভালুকৰ হৈছে? একচুৱেলি ভালুক বেছিভাগে কয় কি ভালুক তাৰমানে লাজুকৰীয়া, মানুহৰ সংস্পৰ্শত নাহে, আহিব নিচিচা নকৰে। চব জন্তুৰে তাৰমানে এটা ফ্লাইট ডিষ্টেঞ্চ বুলি ডিষ্টেঞ্চ আছে, যদি অফেন্স দ্য মেইন ডিফেন্সত গুচি যায় তেতিয়াহে আক্ৰমণ কৰে। ভালুকে খেদিয়েহে আক্ৰমণ কৰা হেৰিটো খুব কম যদি প্ৰভোগ নহয়। এতিয়া মই নিজে পাইছোঁ কাজিৰঙাত থাকোঁতে পাইছোঁ ভালুক এটা তাৰমানে আমাৰ এই মাজৰ সেইখিনি জংঘলবিলাকত ভালুক আছে, এই এনেই খুব প্ৰায় ঘূৰিছিলোঁ কিন্তু কম দেখা পাইছোঁ, কিন্তু গতিকে ভাব পৰা যায় যে তাৰমানে তাহোন জংঘলৰ পৰা ওলাই মানে খেৰণি বা তাৰমানে মানুহৰ এৰিয়ালৈকে অহা ইচ্ছা নকৰে, কিন্তু মই নিজে পাইছোঁ তাৰমানে এটা হালৈকে প্ৰায় তাৰমানে 200 মিটাৰ 300 মিটাৰ জিপচিৰ পাছ হিচাপে খেদি আহি জিপচিৰ সুদতে পাছত দিবলৈ মাৰি দিলা, গতিকে এইটো নিশ্চয় কিবা এটা কথাত তাৰমানে খুব বিৰক্ত হৈছে বা তাৰমানে খং উঠছে কাৰণে আহিছে। বলে থাকিলে হয় জেনেৰেলি সাধাৰণতে তাহোন খুব নিৰিবিলি এৰিয়াত থাকে, কাঠনি এৰিয়াত থাকে আৰু পোক পূৰাৰ পৰা সৰ্বভক্ষী অগ্নিভৰাচ এনিমেল, গতিকে তাৰমানে যি পায় তাকে খায়, পোক পূৰাৰ পৰা আৰম্ভ কৰি ফল মূলৰ পৰা উই পোকাৰ সেইটো তাত খুব প্ৰিয় বুলি কয়,
গতিকে এনে সৰু সুৰা গৰু তাহোন আৰামছে মাৰিব পাৰে, মানুহ এটা আৰামছে মাৰিব পাৰে, গতিকে তাৰ মাংসও খায়। যিটো এটা কথা ক'ব লাগিব, ভালুকে যে লাজকুৰীয়া আৰু ভালুকে মানুহৰ পৰা যথেষ্ট দূৰত থাকিব বিচাৰে, তেনেস্থলত এই ভালুকসমূহৰ তাত জনবসতি বেছি হৈছে বা খাদ্যৰ বিশেষ অভাৱ হোৱাৰ বাবে মানুহকো আক্ৰমণ কৰিবলৈ কুণ্ঠাবোধ কৰা নাই নেকি? এটা দিশহাৰা, এটা চাওক, এটা তাৰমানে এটা ইক'লজি ইক'চিষ্টেমত এটা সমতুল এটা পৰ্যায়ত তাৰমানে জন্তুবিলাক বা গছ গছনিবিলাক থাকে। এতিয়া দাধৰাৰ দৰে এৰিয়াত, মানাছৰ কথা মই নকওঁ, যথেষ্ট উন্নত হৈছে দাধৰাৰ দৰে এৰিয়াত বা ভূটানৰ সেই এৰিয়াত বা তাৰ তাৰ দাঁতি কাষৰীয়া যিবিলাক তাৰমানে ৰিজাৰ্ভ ফৰেষ্ট বোলা বস্তু আছে, সেই ৰিজাৰ্ভ ফৰেষ্টবিলাকতো কোনো তাৰমানে চেংটিটি একো নাই ক'ব গ'লে, তাৰ জন্তু থকা পৰাকৈ কোনো হেৰি নাই। সেইকাৰণে হাতীকেইটা দিনে পোহৰে য'তে ত'তে ঘূৰি ফুৰিছে। মূল বস্তুটো হ'ল খাদ্য, তাহোঁতে আৰু একটিকা চাউল নাপায়, গতিকে তাৰমানে এই মানুহৰ খেতি নষ্ট কৰি খাব লাগিবতো। মানে ককাৰ হাবিত যিসমূহ বনাঞ্চল আছে, যিবোৰ অৰণ্য আছে, সেইবোৰত এতিয়া একাংশ লোকে বসতি আচলতে স্থল বনাই লোৱাৰ বাবে এই ধৰণে বনাঞ্চলৰ যিসমূহ জীৱ জন্তু হওক, ভালুককে ধৰক, যি ভালুকে সহজে ওলাই নাহে তেনেকুৱা ভালুকো ওলাই আহিছে নেকি? নিশ্চয় কাচক, এতিয়া আজিৰ তাৰিখত অসমৰ মই ৰিজাৰ্ভ ফৰেষ্টৰ কথা নকওঁৱেই, নেশ্যনেল পাৰ্কৰ দৰে জেগাটো তাৰমানে এনক্ৰোচমেণ্ট আছে, মানাছত আছে, কাজিৰঙাত অৱশ্যে এনক্ৰোচমেণ্ট নাই, কিন্তু বাকী তাৰমানে প্ৰত্যেকখন নেশ্যনেল বা প্ৰায় প্ৰত্যেকখন নেশ্যনেল পাৰ্ক চেংচুৰীতে এনক্ৰোচমেণ্ট আছে, ৰিজাৰ্ভ ফৰেষ্টৰ কথাই নাই। ওৱান থাৰ্ড ফৰেষ্ট এৰিয়া মাটি ফৰেষ্টৰ আণ্ডাৰত থকা মাটি তিনিভাগেৰে একভাগে তাৰমানে হেৰিত আছে। আৰু আমাৰ যোৱা এই লেটেষ্ট তাৰমানে এই আমেৰিকান এটা হেৰি ৰিচাৰ্চ সন্থাই দিছে কি, তাৰমানে যোৱা 20 বছৰত আমি 14% ৰিজাৰ্ভ ফৰেষ্ট ধ্বংস কৰিলোঁ খালি অসমত। অসমত এনেই কিমানমান প্ৰজাতিৰ ভালুক আছে আৰু কিমানমান আছে? এনেই 3টা প্ৰজাতিৰ ভালুক আছে অসমত, তাৰমানে আমাৰ 2টা পাওঁ আমি, তাৰে ভিতৰত হিমালয়ান ব্লেকবাৰ্ডটো বেছি। আমাৰ অসমীয়াত হিমালয়ান ব্লেকবাৰ্ডৰ মাটি ভালুক বুলি কয় নেকি? অঁ নহয় নহয় চৰি, মাটি ভালুকটো হেৰি কয়, হক বেজাৰক কয়। অঁ এনেই কিমানমান আছে অসমত? এইটো এষ্টিমেট এতিয়ালৈকে হোৱা নাই, কাৰণ তাৰমানে চাইণ্টিফিক চিষ্টেমেটিক মানে গণনা বাঘ হাতী বাঘ আৰু হাতীৰ বিষয়ত ইণ্ডিয়াত হৈছে, কিন্তু বাকী অলপ অলপ কৰি ক'ৰবাত কাৰোবাৰ শিক্ষাগত হেৰিৰ কাৰণে কৰিব পাৰে, কিন্তু ভালুকৰ ক্ষেত্ৰত এতিয়ালৈকে হোৱা নাই, মই জনাত হোৱা নাই, মই জনাত হোৱা নাই। আচলতে এই বনাঞ্চলসমূহত যিহেতু গাড়ী ঘোঁৰাৰ পৰা আৰম্ভ কৰি ইণ্ডাষ্ট্ৰি কিছুমান বঢ়াবলৈ লৈছে, ওচৰ চুবুৰীয়া মানে অৰণ্যবোৰৰ কাষতে যে যিবোৰ ইণ্ডাষ্ট্ৰি বঢ়াবলৈ লৈছে, তাৰ বাবে এতিয়া এই যিসমূহ আমাৰ জীৱ জন্তু আছে এইবোৰ প্ৰায় লুপ্ত প্ৰায় অৱস্থাত গৈ আছে নেকি এনেধৰণে? ডেফিনেটলি ডেফিনেটলি চাওক, তাৰমানে বিলুপ্ত হোৱাটো এটা প্ৰাকৃতিক হেৰি, মানে এক্সটিংচন ইজ এ নেচাৰেল প্ৰচেছ, কিন্তু এতিয়া আজি মই পঢ়িছোঁ এই ৱৰ্ল্ড এটা হেৰি এটা সংগঠনে তাৰমানে এই এটা ৰিপৰ্ট দিছে যে এইটো 1000 গুণ বেছি স্পীডত এক্সটিংচন হৈছে। আগতে যিটো স্পীডত নেচাৰেল স্পীডত যিটো এক্সটিংচন হৈছিল, আজিকালি তাৰমানে আজি এতিয়া বৰ্তমান তাৰ 1000 গুণ বেছি স্পীডত হৈছে, গতিকে হয়তো প্ৰত্যেক দিনে কেইটামান জন্তু প্ৰাণী এক্সটিংক্ট হৈ আছে। এতিয়া আমাৰ ফৰেষ্টৰ যিটো অৱস্থা, আমাৰ যিটো ফৰেষ্ট ৰিজাৰ্ভ ফৰেষ্টৰ অসমৰ কথা কৈছোঁ মই, ৰিজাৰ্ভ ফৰেষ্টৰ যিটো অৱস্থা, মই ক'লোঁ নিয়ম নীতি বলাটো কোনো বস্তু নাই তাতে, কাৰণ আমি ইমান নেগলেক্ট কৰিছোঁ আৰু ইমান ডাঙৰ এটা তাৰমানে ক্ষতি হ'ব পাৰে। তাৰ প্ৰতি আমি অলপ আমি ক'ভিড থবি দিলাম সৰু সৰু বস্তু, প্ৰকৃতি সংকট কৰি ক'ভিড বোলা বস্তুটো সৰু সৰু বস্তু, ইহঁতে ক'ভিড হোৱাকেইটাহে মৰিছে, কিমান পাৰ্চেণ্ট ইণ্ডিয়ান মৰিছে, খুব বেছি 2% ইণ্ডিয়ান মৰিছে, অসমত কিমান পাৰ্চেণ্ট মানুহ মৰিছে ক'ভিডত, কিন্তু প্ৰাকৃতিক ধ্বংসটো এইটো এইটো মাছ ডেষ্ট্ৰাকশ্যন হ'ব, মাছ ডেষ্ট্ৰাকশ্যন হ'ব। এই মুহূৰ্তত মই আপোনাৰ পৰা আৰু এটা কথা জানিব বিচাৰিম, যিহেতু দেখা গৈছে বিগত সময়টো বন সুৰক্ষা যিহেতু আইনবোৰ আহি আছে, বিভিন্ন এটা বন বিভাগটোৰ ক্ষেত্ৰত যথেষ্ট কঠোৰ নিৰ্দেশনা কিছুমান জাৰি কৰি আছে, সেই কঠোৰ নিৰ্দেশনাসমূহ যিসমূহ জাৰি কৰিছে, এই কঠোৰ নিৰ্দেশনায়ো এতিয়া এই বন ধ্বংস বা বন্য জগতৰ যিসমূহ প্ৰাণী এই ধ্বংসৰ ক্ষেত্ৰত আচলতে ৰোধ কৰিবলৈ সক্ষম হোৱা নাই নেকি? নাই, আপুনি আইন কটকটীয়া হ'লে নহ'ব, আইনৰ প্ৰয়োগটো কটকটীয়া হ'ব লাগিবতো। এতিয়া ফৰেষ্ট ডিপাৰ্টমেণ্টত তাৰমানে মই কৈছোঁ নহয় ক্ষেত্ৰকৰ্মী খুব বেছি আছে, 6000 আছে, আৰু ইমান ডাঙৰ চাহ ভল ওপৰবিলাকে তাৰ ভৰিত কিজানি কিছুমান এনে অফিচাৰ আছে, বিচাৰিলে হয়তো পাব আপুনি, যে জইন কৰা ফৰেষ্টত জইন কৰা দিনৰ পৰা একেবাৰে ৰিটায়াৰ দিনলৈকে তাৰ ভৰিত বকাই লগা নাই। আৰু ফৰেষ্ট্ৰী এনে এটা চায়েন্স যে জংঘলত নাগলে জংঘলত নুঘূৰিলে গাড়ীখিনি দি ফৰেষ্ট্ৰী নহয় জংঘল জনাবলৈ আপুনি খোজ কাঢ়িব লাগিব, তাতে খোজেই কৰি নাকাঢ়ি নাপালে, গতিকে খোজ কাঢ়ি নাপাওঁতে ফৰেষ্ট কি বুজিব আপোনাৰ মনটোত নুসোমায়, ফৰেষ্টৰ প্ৰতি যিটো হেৰি থাকিব লাগে সেইটো মনটোত নুসোমাব আপোনাৰ,
আপনি একাত্ম হলিহে তারমানে বস্তুটা ভাল পাব যে আপনি খালি উপরে কাগজে কলমে ইংরাজি গিয়ে কাগজে কলমে ল্যাপটপ লই থাকলে ফরেস্ট নয়তো গোটে এনেকা মানুষ আছে যে এই ডিপার্টমেন্ট এনেকা একটা নেগলেক্টেড ডিপার্টমেন্ট এটা বেস্ট ডিপার্টমেন্ট আসলে এই সব ফলের একটা ফরেস্ট অফিসার মানে আপনার পারফেক্ট ট্রেইন এনে একটা ডিপার্টমেন্ট যুটি ডিপার্টমেন্টত সায়েন্সর স্টুডেন্ট নহলে সি তার ফর অফিসার হবা নরে আপনি আইএএস আইপিএস আপনি আইএফএস যা আছে এইবিল সায়েন্সর আর্টসর লড়া যিকো ডিসিপ্লিনের লড়া পারব কিন্তু ফরেস্ট্রি সায়েন্সটা এনে একটা সায়েন্স জাস্ট আর্টস সায়েন্সর যদি তুমি গ্রেজুয়েট নহা তুমি তার চাকরি অফিসার লেভেলের চাকরি ধুমবাই নরা আসলে এক প্রকারে কবলে যদি আমি যাও অনভিজ্ঞ কিছু লোক সোমাই গেছে যত বন বিভাগত তারবাবে আসলে বনের এই গোটেই বন বিভাগটা আসলে ধ্বংসপিনে গেছে না ধ্বংস সব ডিপার্টমেন্টে হয়েছে ফরেস্টেতে হয়েছে কিন্তু ফরেস্ট ডিপার্টমেন্ট একটা বেলেগ বস্তু আপনি ইঞ্জিনিয়ার এটাই দলং এখন বয়া করে ভেটি খাই বয়া কাম করে মানে তার দলং এখন বান্ধিলে দশ বছর ভাঙি পড়িল তার তুমি তাতক ভাল দশ দশ গুণ বেশি ভালো এখন দলং আমি বানাই লোক পারবো কিন্তু ফরেস্ট এখন যদি আপনার মোট নিজের ভুলের কারণে শেষ হয়ে যায় তাকে আপনি দশ গুণ লাগে এক হাজার গুণ দিলেও সেইখান ফরেস্ট আপনি ঘুরাই না পায় দুটা সার্ভিস তো দুটা বেলেগ বস্তু এরে করাপশন আর তারে করাপশন একে নয় কিন্তু সমাজখানে যেহেতু তেনেকা হয়েছে মানে পয়সা এটা ধরো আপনার মিডিয়াটে মিডিয়ার যদি মোর ভাইটো মিডিয়ার মানুষ মানে তাকে কেন ধরলাম যে সি মোট করে বহু সত্যবাদী কারণ মই সত্যবাদী নয় আমার এই যে প্রত্যেক ডিপার্টমেন্ট যদি হেনকা করে চলে গভর্নমেন্টে যদি তোমার হেনকা চলবা খুঁজে তেতিয়াহলে তার মানে তাহলে হেনকা হবো এটা আমি এই একটা কিউমিলেটিভ হেরি লাহে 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 বয়া হয়ে হয়ে আছে পলিটিক্স উন্নত করক প্রকৃতির লগত পলিটিক্স করব নালাগে কারণ এটু করলে তুমি বাঁচি যাবা তোমার লড়াটো হয়তো তার মানে আরামত ঘি মো খাই বাঁচব তার নাতিটির কিন্তু বিপদ আছে যেটু আপনি কোনোদিন আর কায়ব মানে হাই টেকনোলজি বহু টাকা খরচ করে তুমি নাপাবা এই আজির এই মুহূর্তটো যত চালা গ্লোবেল ওয়ার্মিংত কি হয়েছে কি হবা পারে ভাবলি ভয় লাগে আমি অল্প পাত্তাই দিয়া নাই এই মুহূর্তে মানে আপনার আরও একটা কথা জানিব বিচারিম যেহেতু আপনি এই বন্যপ্রাণী জগৎখনের লগত যথেষ্ট দিন উত্তরপুত্রভাবে জড়িত হয়ে পড়েছিল এতিয়া এই সকল বন্যপ্রাণী সুরক্ষা ক্ষেত্রত কেনে ধরনের তেওঁলোকক জিয়াই রাখব তেওঁলোকৰ প্রজনন বৃদ্ধি কেনে ধরনের করব লাগিব এই গোটেই বিষয়টোত আপনি কেনে ধরনের একটা মানে আহ্বানেই হোক বা পরামর্শ দিব চেষ্টা চক মই কম মোট নিজা ব্যক্তিগত কথা কৈছো মই মোর যেখানে অনুভব এই হয়েছে ফরেস্টর প্রতি মোর মতে তার মানে ইউ ক্যান প্ল্যান্ট ট্রি বা ইউ ক্যান নট ক্রিয়েট এ ফরেস্ট ফরেস্ট এখন প্রকৃতি নিজে তৈরি করবা লাগব এক নম্বর কথা হল সে দুই নম্বর সেই ফরেস্টে পরিবেশ সংরক্ষণ করব যখন ফরেস্ট গছে নিশ্চয় অক্সিজেন দিব গছ বেশি হলে তুমি গছডাল পাবা তাতে হয়তো অক্সিজেন অল্প পাবা নাপা নয় অন্য অন্য সুবিধা পাবা কিন্তু ফরেস্টে দিয়া বস্তুটো নাপাব যার কারণে আমি এটা তারমানে সেই রেইন ফরেস্ট তারমানে আমার পৃথিবীর যেখানে রেইন ফরেস্ট তার কারণে আমি তারমানে সেই দেশবিল গরিব দেশবিল বাঁচাই রাখার কারণে আমি পয়সা দিবার হচ্ছে কেউ দিবার হচ্ছে কারণ ইউরোপর আমেরিকার তারমানে আপনার প্রাইমারি ফরেস্ট নাই দে প্লেন্টে ত্রিশ গতি সেই ফরেস্টেরই কাঠনি দি এনভায়রনমেন্টর যেহেতু কমপ্লিটলি হেরি করবা নরে সেইখানে রেইন ফরেস্টের জোর দিছে আর আমি করছো কি এটা প্রমাণ হয়ে গেছে যে ফরেস্টর ভ্যালু তো কাঠত নয় কাঠত নয় কাঠত তুমি দুই পয়সা পাব পারা কিন্তু ইয়ার এনভায়রনমেন্টর সার্ভিস যেটা আছে ইকোলজিক্যাল সার্ভিস যেটা আছে সেটা তার মানে গণবা নরি সেইখানে একোডাল গাছের দাম আজিকালি হাইকোর্টে সুপ্রিম কোর্টে দিয়েছে তার মানে কিবা লাখ টাকা যেডাল গাছ আমি এক হাজার টাকাত কিনো সেইডাল গাছ তার চল্লিশ বছরের সার্ভিস ভ্যালুটো হল ইকোলজিক্যাল সার্ভিস ভ্যালুটো হল কিবা লাখ টাকা গোটে এটা ফরেস্ট আপনি ফরেস্ট বলে চাই গছ হিসেবে চালি নহব ফরেস্ট হিসাবে আমার ভবিষ্যৎ প্রজন্ম যাতে বাঁচি থাকবো পারে সেইখানে ফরেস্ট করবা লাগবে গছ পুতি লাভ নাই গছ পুটা উৎসব করে লাভ নাই ফরেস্ট কেন ন্যাচারেল আহিলে সেই ন্যাচারেল ফরেস্টে রাখব এই করব লাগে প্রটেকশনটো লাগব প্রটেকশন আমার মই আগতে কৈছো আজিও কওঁ মই যে এনে একটা বিভাগ যে বিভাগক তুমি তার ধ্বংস হলে তাক তার মানে তুমি পূরণ পুনের গড়ব নারা তেনে একটা ডিপার্টমেন্টত তুমি তার জোর তো দিবা লাগছিল কিন্তু আনফর্চুনেটলি আমি ভারত সরকারকে সরকারে দিয়া নাই কিন্তু যেদিনা এনে এইটু আহিব দুর্যোগ সেই দুর্যোগ তোমার এই কোভিড টোভিডে একো দুর্যোগ নহয় সেইটার কারণে এটা একটা বৃহৎ আকারত দুর্যোগ এটা আহিব তার মানে মানুষ একেবারে নিশ্চিন্ন হয়ে যাব আপনার ধন্যবাদ জানাইছো এই মুহূর্তত এটা কথা কব লাগিব যেসমূহ বন আসল বনাঞ্চল ইতিমধ্যে ধ্বংস করে গিয়ে উচ্ছেদ করে তাতে ঘর বসতি নিজের বসতিপূর্ণ স্থান বনাই লৈছে তাত গছ গছনিসমূহ কাটি হাবি জঙ্গলসমূহ কাটি দিছে তার পরিপ্রেক্ষিতত আসলে খাদ্যর অভাব হয়েছে আর তার এই ধরনের যেসমূহ হাবির জন্তু আছে সেই জন্তুসমূহ ওলাই আহি জনসাধারণের উপর আক্রমণ করবলেও চেষ্টা করেছে।